মোৰ এনেকুৱা ভাব হৈছে যে পল্লৱী পলাশ কি কোৱা তেনেকুৱা হোৱা হ'লেতো বৰ্তাই ক'লেহেঁতেন নহয় মোৰ মতে এনেকুৱা লাগিছে খুৰাটোৱে বাৰু আগৰ পৰাই পল্লৱৰ লগত এনেদৰে যোগাযোগ ৰাখি আহিছে নেকি অঁ হ'ব পাৰে এতিয়া ৰুণৰ কথাবোৰ ভাল হোৱাৰ লগে লগে কিজানি খুৰাটোৱে নিজেই পলাশৰ কথা ক'বলৈ চেষ্টা কৰিছে হয় নেকি হ'ব পাৰে এতিয়া কথাবোৰ মই অনুমান কৰিহে কৈ আছো তুমি কি ভাবিছা শৰ্মিলা তুমি যিখন যুদ্ধক জয় কৰা বুলি ইমান দৰ্প অহংকাৰ কৰি আছা মই আকৌ সেইখন যুদ্ধ কৰিব লাগে বুলি প্ৰয়োজনে অনুভৱ কৰা নাই মই জানো আপুনি কেতিয়াও মোৰ ওচৰলৈ আহিব নোৱাৰে কাৰণ এই ফোনটোৰ এইফালে কথা পাতি থকা মানুহজন হ'ল সিদ্ধাৰ্থ আৰু সেইফালে কথা পাতি থকা মানুহজন হ'ল মিষ্টাৰ পলাশ দত্ত কি হ'লো তবলে চাহ বনা আকৌ এতিয়ালৈ যোৱাই নাই যে নাই কিবা কথা এটাহে চিন্তা কৰি আছো ইমান গভীৰ চিন্তা হোৱাকৈ কিনো সমস্যা হ'লো তোৰ সিদ্ধাৰ্থতাই ফোন কৰিছিলে অ' গুৱাহাটীত বোলে পলাশক লগ পাইছিলে কি পলাশ তাৰপাছত তাৰপাছত লাহে লাহে কওক কথা সিমানেই কিন্তু পাছত ক'লে পলাশেই বোলে পল্লৱ কি অঁ ইমান দিনে বৰ্তাই আমাক যাক পল্লৱ বুলি চিনাকি দি আছিলে তেওঁ আচলতে আন কোনো নহয় পলাশ তই কি কৈছ এইবোৰ মোক সিদ্ধাৰ্থ দাই যি কৈছে মই তাকেহে কৈছোঁ যদি এনেকুৱা হ'ল হয় তেখেতেতো মোক ক'লেহেঁতেন আপোনাৰ টেনশ্যনটো অলপ বেছি যে সেইকাৰণে চাগে কোৱা নাই আৰু সেইটো সময়ততো বৰ্তাৰো খং উঠি আছিলে গুণৰ পলাশক ইমান বেয়াকৈ গালিও পাৰিছিলে তাৰ্য সন্তান বুলি ক'লেও নিজৰ সন্তানে যিমান ঘৃণনীয় কামেই নকৰক মাক দেউতাকে জানো নিজৰ মনৰ পৰা কেতিয়াবা পাহৰিব পাৰে কেতিয়াও নোৱাৰে বৰমা আৰু পাহৰিব বিচাৰিছিল যদিও ভগৱানে নিদিলে যি হ'ল ভালেই হ'ল উচিত সময়ত সকলোবোৰ মুকলি হ'ল এতিয়া মাত্ৰ ৰুণৰ নিচিনাকৈ গুণৰ জীৱনটো গতি লাগিলেই হ'ল ৰহ কথাবোৰ ইমান সহজ নহয় অ' এতিয়া এইবোৰ নেভাবিবিচোন বৰদেউতাক ভালকৈ সুধিব লাগিব নালাগে বৰমা যি হৈছে ভালেই হৈছে এতিয়া বৰ্তাৰ মনটোও মুকলি হৈছে মাত্ৰ আপুনি এতিয়া ঘটনাটো কি হয় চাই থাকক সঁচাটো এনেও গম পাব মই আপোনালৈ চাহ কৰোঁ বৰদেউতাই জানি শুনি পল্লৱৰ লগত সম্পৰ্ক ৰাখিছে আৰু জানি শুনি ৰাখিছে যদি পল্লৱক পলাশ বুলি কিয় কৈছে নাই এনেকুৱাও হ'ব পাৰে যে খুৰাদেৱে কথাটো নাজানে তাৰমানে পলাশে পল্লৱৰ নামবোৰ এইবাৰ খুৰাদেউ একাউণ্টৰ টকাখিনি লুটিবলৈ লৈছে বা এটা দূৰ ৰহস্য আছে নাই ইয়াক বিশ্বাসত ল'ব নোৱাৰে ইটো গুণগুণক পলুৱাইয়ে ডাঙৰ বিশ্বাসঘাতকতা কৰিছে এবাৰ সাপে খুটিলে কেঁচুলৈ কোব হয় মই বাৰু খুৰাদেউক ফোন কৰি কথাবোৰ জনাই লওঁ নেকি কি কৰোঁ এতিয়া এক্সকিউজ মি মই পল্লৱ পল্লৱ ইমান সময় আপুনি মোবাইলত কথা পাতি থকা মানুহজন মই কি আপুনি চাগে ইয়াত ৰৈ ৰৈ আমনি পাইছে নহয় নক'ব আৰু ৰাস্তাত ইমান গাড়ীৰ জাম কিন্তু মই জানিছোঁ আপোনাৰ লগত কথা পাতি থকা সময়খিনিত মানে প্ৰথমে বুজি পোৱা নাছিলোঁ কিবা পলাশ পল্লৱ গাড়ী মটৰৰ শব্দত মই কথাবোৰ বুজিব নোৱাৰোঁ মানে আপুনি পল্লৱ ন অঁ কিবা সন্দেহ আছে নেকি নাই কৈছোঁৱে দেখোন ইমান চিন্তা কৰিবলগীয়া কি আছে এক মিনিট আপুনি আকৌ মই ভবা মানুহজন হয়নে নহয় নহয় মানে নগাঁৱৰ পৰা অহাজন মানে দেউতাই পঠাইছেনে অঁ খুৰাই পঠাইছে ঠিক ধৰিছোঁ আপুনিয়ে হ'ব লাগিব নহ'লে গুৱাহাটীত কাপোৰ ৰং চাই মুখৰ অৱয়ব চাই মানুহক চিনিব পৰাটো বৰ কঠিন কাম নহয়নে অৱশ্যে এতিয়া ফোনটো হোৱাৰ পৰা ভাল হৈছে নহয়নে কি কয় কথাবোৰ কৈ আছ হয় মোৰ কিন্তু কিবা সপোন যেনহে লাগিছে অ' নহয় বৰমা আপোনালোকৰ দুজনী ছোৱালী এজনী সুখত থাকি যদি এজনী দুখত থাকে আপোনালোক জানো শান্তিত থাকিব পাৰিব কেতিয়াও নোৱাৰে এটা এটাকৈ চব ঠিক হ'ব সময়ৰ আগতে কিন্তু একো নহয় বৰমা গতিকে বেলেগৰ কথা ভবা বাদ দিয়ক ঘৰখনৰ আগৰ অৱস্থাটো
কেনেকৈ ঘূৰাই আনিব পাৰি। তহঁত দুজনীয়ে নো অথনিৰে পৰা কি কথা পাতি আছো? নাই, এনেই আৰু। যিটো কাম মই কৰিবলৈ ক'লো সেইটো হ'লে নকৰ। কিবা কৈছিলে নেকি বাইদেউ? অ' গালু বালু খোলা কটি তা নহয়। মই কি ক'লো পাহৰিয়ে থাকিলি। কি কৈছিলে? কিয়, মই ৰুণলে ফোন এটা কৰিবলৈ কোৱা নাছিলো? অ' ৰ'ব, মই এতিয়াই কৰোঁগৈ। নালাগে, মই নিজে কৰিম। হেল্ল' জেঠাই। ৰুণ, ভালে আছ? আছো দিয়া, তুমি? আছো আৰু দে। মই কালিয়ে তহঁতৰ ঘৰলৈ আহিলোঁ, মাৰে মাতি পঠালে। আহিয়ে তোৰ খবৰটো শুনি ইমান ভাল লাগিছে। তোক যে শাহু শহুৰে বুজি পাইছে, হওক দে মৃতিকে বুজি পাইছে, এনেকৈ মিলিজুলি থাকিবি দে ৰুণ। অঁ, আমি কাইলৈ তহঁতৰ ঘৰলৈ যাম বুলি ভাবিছোঁ। মাৰ আৰু মোৰ খুব মন গৈছে তোক এবাৰ চাবলৈ। কালিলৈ? অঁ, মই আহিলোঁ যেতিয়া কালিলৈকে যাম। হ'ব হ'ব দিয়া, আহিবা। তোৰ একো দিগদাৰ নহয়তো? নাই, একো দিগদাৰ নাই, আহিবা। তোমালোক ভালে লাগিব মোৰ। ঠিক আছে দিয়া, আহিবা। তোক খবৰটো দিলোঁ, ঠিক আছে, মই এতিয়া থৈছোঁ। হ'ব দিয়া জেঠাই। হে ভগৱান, মায়ে জেঠাইক লৈ ইয়ালৈ আহিব, এইটো পৰিস্থিতিত কি হ'ব এতিয়া? তেওঁলোক আহি এইটো পৰিৱেশ দেখিলে কি হ'ব? কি যে সমস্যা, নাহিব বুলিওতো ক'ব নোৱাৰোঁ, আহক বুলিয়েতো ক'ব লাগিব। কি কৰোঁ, মৃত্যুকক ক'লে জানো বুজি পাব? এতিয়া চোৱাচোন মইনা, মই বাৰু কি কৰোঁ? আগতে এইখন ঘৰত যেতিয়া দেউতা আৰু মাক দুয়োকে অপমান কৰি পঠিয়াইছে, এতিয়া জেঠাইক যে অপমান কৰি নপঠিয়াব তাৰ কি মানে আছে? আপুনি পল্লৱ ন? হয়। মানে মই ক'ব খুজিছোঁ, আপুনি খুৰাদেউক ক'ত লগ পাইছিলে? মানে খুৰাদেউহঁতৰ ঘৰলৈ চাগে আপুনি মাজে সময়ে গৈ থাকে, নহয় জানো? যাওঁ, গৈ থাকোঁ। কি কথা কয়ে, আপুনিতো খুৰাৰ ঘৰলৈ কেতিয়াও যোৱা নাই, মইতো দেখা নাই আপোনাক। তেতিয়াহ'লে মই যোৱা নাই বুলি জানিছে যদি আপুনি সুধিছে কিয়? দেউতাক এটা ফোন নলগায় কিয়? আপুনি কাগজখিনি দিব মন আছে যদি দিয়ক, মিছামিচি সময় নষ্ট কৰি লাভ নাই। অর্ধাঙ্গিনী আগবঢ়াইছে দর্শন ব্ল্যাকস্টোন আগরবাতি। আমার গর্ব আমার অসমর গর্ব। কো পাওয়ার্ড বাই বিস্ক ফার্মর টপ গোল বিস্কুটত চিজৰ আসল সোয়াদ। সহযোগ করেছে আইডিয়া 4G আর ISL সিজন 4 ফিউচার হে ফুটবল। আপুনি এতিয়া চিন্তা কৰি থাকিব নালাগে, শৰ্মিলা গ'ল। বাইদেউয়ে আপোনাৰ কথা সুধিছিল নহয়? মই মূৰ বিষাইছে বুলি ক'লোঁ। আপুনি এতিয়া ৰুমৰ ভিতৰতে অকণমান ৰেষ্ট কৰি থাকক, চাহ ভাতৰ যোগাৰ মই কৰিম। ৰ'বা মইনা, মোৰ এতিয়া বেলেগ চিন্তা এটাহে হৈছে। এইবাৰ আকৌ কি বেলেগ চিন্তা হ'ল? কালিলৈ হেনো মা আৰু জেঠাই ইয়ালৈ আহিব। অঁ হয় নেকি? অঁ, ভুলটো মোৰেই, মায়ে মোক খবৰ ল'বলৈ ফোন কৰিছিল। তেওঁলোকে চিন্তাত নপৰক বুলি মই এনেই কথাবোৰ কৈ দিলোঁ যে ইয়াত সকলোৱে মোক বুজি পাইছে। এতিয়া মায়ে জেঠাইক মাতি অনাইছে, কালিলৈকে হেনো এবাৰ মোক চাবলৈ তেওঁলোক ইয়ালৈ আহিব। এতিয়া চোৱাচোন মইনা, মই বাৰু কি কৰোঁ? আগতে এইখন ঘৰত যেতিয়া দেউতা আৰু মাক দুয়োকে অপমান কৰি পঠিয়াইছে, এতিয়া জেঠাইক যে অপমান কৰি নপঠিয়াব তাৰ কি মানে আছে? ঘটনাটো দেখোন ডাঙৰেই। অঁ, এতিয়া ঘৰখনত যিটো পৰিস্থিতি হৈ আছে, জেঠাইক যে বেয়া ব্যৱহাৰ নকৰিব তাৰ কি মানে আছে? জেঠাইক বাৰু বেয়া ব্যৱহাৰ কৰিলে মই কেনেকৈ সহ্য কৰিম কোৱা? জেঠাই মোক ফোন কৰি কথাটো কোৱাৰ পিছৰ পৰা মোৰ সঁচাকৈ মূৰটো বিষাবলৈ আৰম্ভ কৰিছে। মই বাৰু কি কৰোঁ এতিয়া কোৱা? কি হ'ল আকৌ এই কথাই পাতি আছে যে, কিনো ইমান কথা ওলালে? বাৰু, বহু কথাই পাতিলোঁ,
মোৰ বৰ ইমাৰজেঞ্চি। আচ্ছা, দেউতাই কিবা পেঞ্চনৰ কাগজৰ কথা কৈছিল, দিছেনে? দি পঠাইছে। দিয়ক, মই গৈ থাকোঁ। মানে আপুনিয়ে পল্লৱ ন? হয়। মানে মই ক'ব খুজিছোঁ, আপুনি খুৰাদেউক ক'ত লগ পাইছিলে? মানে খুৰাদেউহঁতৰ ঘৰলৈ চাগে আপুনি মাজে সময়ে গৈ থাকে, নহয় জানো? যাওঁ, গৈ থাকোঁ। কি কথা কয়ে, আপুনিতো খুৰাৰ ঘৰলৈ কেতিয়াও যোৱা নাই, মইতো দেখা নাই আপোনাক। তেতিয়াহ'লে মই যোৱা নাই বুলি জানিছে যদি আপুনি সুধিছে কিয়? দেউতাক এটা ফোন নলগায় কিয়? আপুনি কাগজখিনি দিব মন আছে যদি দিয়ক, মিছামিচি সময় নষ্ট কৰি লাভ নাই। নহয়, মানে মই কথাটো সুধিছোঁহে আপোনাক। দিম দিম দিম। খুৰাক মই প্ৰথম গুৱাহাটীত লগ পাইছিলোঁ। খুৰাৰ এক্সিডেণ্ট হওঁতে মই সহায় কৰিছিলোঁ আৰু তেতিয়াৰ পৰাই মোৰ খুৰাৰ লগত ভাল চিনাকি। এতিয়া কাগজখিনি দিয়ে যদি দিয়ক, নহ'লে মই যাওঁ। আনিছোঁ এইখিনি লওক। মানে মই সিদ্ধাৰ্থ, খুৰাৰ ভতিজাক। মই কিবা এটা কথাৰ কাৰণেহে আপোনাক কথাবোৰ ভাঙি পাতি সুধিলোঁ, আপুনি বেয়া নাপাব দেই। ঠিক আছে, মই গৈ থাকোঁ। হয় হয়। এইটো এমাউণ্ট দেউতাই ক্লিয়াৰ হোৱা নাই। এইটো হোৱা নাই, এইটো হোৱা নাই, এইটো হোৱা নাই, আৰু এইটো ইমান ডাঙৰ এমাউণ্ট এটা ক্লিয়াৰ হোৱা নাই, তই গমেই নাপাও। নাজানো দেউতা, মই শইকীয়াৰ লগত কথা পাতিছিলোঁ কিন্তু কি কৰোঁ একো আইডিয়া পোৱা নাই। মে আই কাম ইন ছাৰ? অঁ, বৰ ঠাকুৰ আহক। ছাৰ, কি এইখন? এইখন ৰেজিগনেশ্যন লেটাৰ ছাৰ। ৰিজিগনেশ্যন লেটাৰ? বৰ ঠাকুৰ, আপুনি এইবোৰ কি কৈছে? ছাৰ, মই এটা বিশেষ কাৰণত চাকৰি ৰিজাইন দিব বিচাৰিছোঁ, বেয়া নাপাব ছাৰ। কিন্তু কিয়? কাৰণটো মই লেটাৰত লিখিছোঁ, আপুনি মাত্ৰ মোক ইয়াৰ পৰা গুচি যোৱাৰ পাৰ্মিশ্যনটো দিয়ক ছাৰ। আপুনি হঠাতে এই সিদ্ধান্ত কিয় ল'লে? আৰু আপুনি মোৰ লগত কোনো কথা ডিছকাছ নকৰিলে। আপুনি যাওঁ বুলিলে যাব নোৱাৰে নহয়। চাওক বৰ ঠাকুৰ, আপোনাৰ যদি কিবা সমস্যা হৈছে আমাৰ আগত কওক, আমি সমস্যাবোৰ সমাধান কৰিবলৈ চেষ্টা কৰিম নহয়। নাই নাই ছাৰ, একো নাই, ইয়াত থাকিতো ভালেই লাগিছিল, মোৰে বেটলাগ, নগ'লেও নহয়, কিছুমান পাৰ্চনেল প্ৰব্লেম ছাৰ। বৰ ঠাকুৰ, আপুনি এনেকুৱা এটা সিদ্ধান্ত নল'বচোন, আৰু এনেকুৱা এটা সিদ্ধান্ত লোৱাৰ আগতে এবাৰ হ'লেও কথাটো শান্তভাৱে চিন্তা কৰক। আৰু আপোনাৰ যদি কিবা পাৰ্চনেল প্ৰব্লেম আছে, আপুনি যদি খুলি ক'বলৈ টান পাইছে, ক'ব নে? ইটছ অল ৰাইট। কিন্তু কথাটো আপুনি এবাৰ ঘৰত গৈ ভাবি সিদ্ধান্ত ল'লে ভাল হ'ব। মই সকলো ভাবি চিন্তিয়ে কথাবোৰ কৈছোঁ, কিজানি ৰিজাইন নিদিয়াকৈ সকলো হয়, আৰু মোৰ বিশ্বাস সেইটোৱেই হ'ব। আপুনি চাকৰিৰ পৰা ইস্তিফা নিদিলেও আপোনাৰ প্ৰব্লেম ছল্ভ হ'ব। বৰ ঠাকুৰ, মানুহৰ জীৱনলৈ সমস্যা আহে, আপুনি অলপ সময় লৈ কথাবোৰ চিন্তা কৰি চাম। মই সকলো ভাবি চিন্তি আহিছোঁ ছাৰ, সিদ্ধান্ত ল'লোৱে যেতিয়া, এতিয়া আৰু সলনি কৰিব নোৱাৰিম। আপোনালোকে কি ক'ব খুজিছে মই বুজি পাইছোঁ, কিন্তু ক্ষমা কৰিব ছাৰ, মই আৰু নোৱাৰিম। মোক অনুমতি দিয়ক, মই আৰু এইটো চাকৰি কৰিব নোৱাৰিম, চৰি। ঠিক আছে, আপুনি যাব বিচাৰিছে যাওক, আপুনি যাওঁ বুলিছে যেতিয়া আপোনাকতো আৰু ধৰি ৰাখিব নোৱাৰোঁ, গতিকে যাওক। কিন্তু যোৱাৰ আগতে এইটো অফিচত, এইটো ফেমিলিত কাম কৰি কি ভাল পালে আৰু আমাৰ কি ভুল হ'ল সেয়া জনালে ভাল পাম। এতিয়া কথা হ'ল, তেওঁলোক আহিবও লাগে আৰু আহি যাতে বেয়া পাই যাবও নালাগে। কি কৰোঁ মই না, নহ'লে এখেতকে কৈ দিওঁ নেকি? মইতো সেইটোকে ক'বলৈ লৈছোঁ, দাদাক কিবা কৰি ঘৰত ৰাখিব লাগিব। দাদা ঘৰত থাকিলে বাইদেউহঁতে জেঠাই আৰু মাক বেয়া ব্যৱহাৰ কৰিব নোৱাৰে। তুমি ঠিকেই কৈছা। কিবা এটাতো কৰিবই লাগিব, কথাবোৰ মাত্ৰ লাহে লাহে কওক, সেইফালে শুনিবলৈ হ'লে ডাঙৰ কথা হ'ব। তাকেহে, মোৰ মতে মা জেঠাই আহিবলৈ বিচাৰিছে যেতিয়া আহিবলৈ দিওঁ, কিন্তু নহ'লে উপায় নাই, আপুনি যদি মানা কৰে তেওঁলোকৰ চিন্তা আৰু বাঢ়িব, আৰু আপুনি নকলেও তেওঁলোকে এইটোৱে ভাবিব যে ঘৰখনত এতিয়াও পৰিস্থিতি ঠিক হোৱা নাই। এতিয়া কথা হ'ল, তেওঁলোক আহিবও লাগে আৰু আহি যাতে বেয়া পাই যাবও নালাগে। কি কৰোঁ মই না, নহ'লে এখেতকে কৈ দিওঁ নেকি? মইতো সেইটোকে ক'বলৈ লৈছোঁ, দাদাক কিবা কৰি ঘৰত ৰাখিব লাগিব,
দাদা ঘৰত থাকিলে বাইদেউহঁতে জেঠাই আৰু মাক বেয়া ব্যৱহাৰ কৰিব নোৱাৰে। তুমি ঠিকেই কৈছা। দাদাক আকৌ মাহঁতক আপুনি মাতি পঠিয়াইছে বুলি নক'ব, নহ'লে আকৌ সেইটোকে কৰি চাব লাগিব। যদি সেইটোৱে হয় ভালেই, নহ'লে ময়ে কিবা এটা কৰিব লাগিব যাতে সাপো মৰে আৰু লাঠিও নাভাগে। বাপৰে ৰাজীৱ, আজি কিন্তু তুমি মোক ভাল সহায় কৰিলা দেই। থেংক ইউ ভেৰি ৱেলকাম ৱেলকাম। এলক কাগজ একোতো প্ৰব্লেম হোৱা নাই? ল'ৰাজনে তোমাক কি সুধি আছিল? নাই নাই, মই যেতিয়া নিজকে পল্লৱ বুলি ক'বলৈ গৈছিলোঁ সেইখিনিতে তেওঁ মানে মোক বিশ্বাসত ল'ব পৰা নাছিল। কিয় ল'ব পৰা নাছিল সেইটো বুজি নাপালোঁ। বুজিছোঁ, কিন্তু তুমি যে পল্লৱ সেইটো তেওঁক তুমি কেনেকৈ বিশ্বাস দিয়ালা? আপুনি কোৱা কথাবোৰ মোৰ মনত আছে, তাকে ইফাল সিফাল কৰি কৈ দিলোঁ। বুজি পালে? বাহ, আজি মই বহুত ভাল এক্টিং কৰিলোঁ দেই, ভৱিষ্যতে এক্টৰ হ'ব পাৰিম। নিশ্চয় পাৰিবা। আচ্ছা দত্ত, আপুনি মোক যেনেকৈ ক'বলৈ ক'লে মই তেনেকৈ ক'লোঁ, কিন্তু ঘটনাটো কি, আপুনি মোক কিয় তেনেকৈ ক'বলৈ দিলে সেইটো মই বুজি নাপালোঁ। এইবোৰ এক ডাঙৰ অধ্যায় হয় নেকি? আজি তুমি যাৰ কাগজখিনি লৈ আনিলা তেওঁ হ'ল প্ৰভাত বৰা। তেওঁ মোৰ ফাদাৰ ইন ল, তেখেতৰ জীয়েক মোৰ পত্নী, যদিও আমাৰ আনুষ্ঠানিকভাৱে বিয়া হোৱা নাই, সেইবাবে মোৰ শহুৰৰ ঘৰখনৰ সৈতে একেবাৰেই ভাল নহয়। আমি যে গুৱাহাটীত থাকোঁ সেই কথাটো তেওঁলোকে গম নাপায়। এদিন ছয়মাইলত হঠাৎ এটা এক্সিডেণ্ট হ'ল, মই গৈ দেখিলোঁ তেওঁ প্ৰভাত বৰা মানে মোৰ শহুৰ দেউতা, তেখেতকতো মই তেনেকৈ এৰি আহিব নোৱাৰোঁ, গতিকে ময়ে তেওঁক লগত নি হস্পিটেলত ভৰ্তি কৰালোঁ। আনহাতে প্ৰভাত বৰাৰ আন এজন জোঁৱাই, তেওঁ মোক চিনি নাপায়, মই তেখেতক তেওঁৰ হাততে গতাই গুচি আহিলোঁ। মই মোৰ দায়িত্ব পালন কৰি আহিলোঁ হয়, কিন্তু মই কৰা সহায়খিনিৰ বাবে মোৰ শহুৰ দেউতাৰ সেইজন জোঁৱাই মোৰ বন্ধু হৈ পৰিল। আনহাতে মোৰ শহুৰ দেউতা মোৰ প্ৰশংসাত পঞ্চমুখ হ'ল আৰু লাহে লাহে মোৰ লগত ফোনত যোগাযোগ কৰা হ'ল। সেইদিনাখনৰ প্ৰায় মই তেওঁলোকক মোৰ নামটো পলাশৰ ঠাইত পল্লৱ বুলিয়ে ক'লোঁ। কিন্তু আপুনিতো নিজৰ পৰিচয় দিব পাৰিলেহেঁতেন। নোৱাৰোঁ, সেইবোৰ বহুত কথা কম, পাছত কেতিয়াবা কম। আজি পেঞ্চনৰ কাগজখিনি শহুৰ দেউতাই মোলৈ দি পঠিয়াইছে, কিন্তু কাগজখিনি যে সিদ্ধাৰ্থৰ হাতত দি পঠাব সেই কথা মই গম নাপাওঁ। মই তালৈ যোৱাত সিদ্ধাৰ্থই মোক দেখা পালে, ভগৱানৰ কৃপাত যেনিবা সেইখিনি সময়ত তুমি আহি পালা। আৰু ৰাজীৱ, ৰখা, প্লিজ ৰাজীৱ, তুমি মোক এটা হেল্প কৰি দিয়া না। কি হ'ল দত্ত, আপুনি ইয়াত যে? কৈ আছো, সময় বহুত কম, মই মোটামুটি কথা কেইটামান কৈ লওঁ, তুমি বুজি লোৱা। কওকচোন, মই যদি আপোনাক কিবা সহায় কৰিব পাৰোঁ নিশ্চয় কৰিম। কথা এইখিনি পাৰিবাতো? ঠিক আছে, ল'ৰাটো ক'ত লগ পাম? মই তোমাক দেখুৱাই দিম। অৰুবা, ফোনটো লৈ লোৱা, তোমাৰ ফোনটো মোক দিয়া, মোৰ ফোন নাম্বাৰটো তাৰ হাতত আছে, সি প্ৰয়োজনত মোলৈ ফোন কৰিব পাৰে। ঠিক আছে, ব'লা। কথা সেইখিনি। এনিৱেজ, আজি ভগৱানে তোমাক মোক ৰক্ষা কৰিবলৈ পঠালে, তোমাৰ এই সহায়খিনি মই কেতিয়াও নাপাহৰো। অৰুবা, ফোনটো। অহ অলক। আচ্ছা, এতিয়া তুমি মোক মোৰ বাইকৰ ওচৰলৈকে লৈ ব'লা, এতিয়া কাগজখিনি পালোঁ যেতিয়া চিন্তা নাই, মই তাতে নামি যাম। ঠিক আছে, ব'লক ঘূৰাই লওঁ। ইঘৰৰ কথা সিঘৰত লগোৱা এইটো কি অভ্যাস, লাজ নালাগে আপোনাৰ? তুমি মোক এনেকৈ কথা কৈছা যে তোমাৰ সমনীয়া নহয় মই, এনেকৈ কথা নক'বা দেই, মই তোমাৰ লগৰীয়া নহয়। মহাৰাণীক উলিয়াই পঠিয়াই কেনেকৈ শৰ্মিলাক
এইখন ঘৰৰ বোৱাৰী কৰিব লাগে, তাৰ উপায়ো মই কৰি উঠিছো। মলয়া, অঁ এবাৰ ভনীয়াৰ কাল পৈচান ধৰি হ'ল, এইবাৰ আকৌ দেউতাৰা। ঠিকে আছে দিয়া, আৰু কাৰ কাৰ কাৰণে মই কি কি কৰিব লাগে মোক ক'বাচোন, মই কৰিম। বেমাৰী দেউতাজনক তুমি ইয়ালৈ আনিবা, হ'ব দিয়া। তুমিতো অফিচ গুচি যাবাই, মইহে অকলে অকলে তেওঁক শুশ্ৰূষা কৰিম। অৰ্ধাংগিনী আগবঢ়ালে দৰ্শন ব্লেক ষ্টোন আগৰবাতি, আমাৰ গৰ্ব আমাৰ অসমৰ গৰ্ব। কো-পাৱাৰ্ড বাই বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ। সহযোগ কৰিলে আইডিয়া 4G আৰু ISL Season 4 ফিউচাৰ হে ফুটবল।